মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেল এসামিজ কিডস লার্নিং হাবলৈ স্বাগতম জনাইছো আজিৰ ভিডিঅটিত আমি প্ৰথম শ্ৰেণীৰ অংকুৰণৰ পাঠ নম্বৰ 10 গুৱাহাটীলৈ যাওঁ এই পদ্ধতি গাবলৈ শিকিম আহাসুন এতিয়া মোৰ লগত একেলগে এই পদ্ধতি গাওঁ জুন জুন দ্ৰুন জুন কলৈ যোৱা বাৰু আমি যাওঁ গুৱাহাটীলৈ লগত লৈছো লাৰু শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ পাম যাদুঘৰ তৰাঘৰ চিৰিয়াখানাও চাম মামাৰ লগত যাম আমি মামাৰ লগত যাম গুৱাহাটী মহানগৰ ঘূৰি পকি চাম আৰু এবাৰ গোৱাচোন মোৰ লগত জুন জুন ৰুণ জুন কলৈ যোৱা বাৰু আমি যাওঁ গুৱাহাটীলৈ লগত লৈছো লাৰু শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ পাম যাদুঘৰ তৰাঘৰ চিৰিয়াখানাও চাম মামাৰ লগত যাম আমি মামাৰ লগত যাম গুৱাহাটী মহানগৰ ঘূৰি পকি চাম কেনে পালা লাইক এটা কৰি জনাবা দেই